পরিবর্তনৰ বৰ বৰ কথা কৈ থকা সোণোৱাল চৰকাৰে কেৱল কথাহে কয়। দিনে দিনে ৰাজ্যৰ শিক্ষা ব্যৱস্থাৰ গাফিলতি পোহৰলৈ আহিয়ে আছে। কি কৰিছে প্ৰকৃততে শিক্ষা বিভাগৰ উন্নতিৰ নামত? চাওক এই প্ৰাথমিক বিদ্যালয়খনৰ জৰাজীৰ্ণ অৱস্থা। শিক্ষাৰ প্ৰথম ভেটি য'ত, তাৰে যদি এই দুৰৱস্থা, কি হ'ব উঠি অহা প্ৰজন্মৰ ভৱিষ্যত? জাগীৰোডৰ শুকতি পোতা হাবি প্ৰাথমিক বিদ্যালয়ত নাই পৰ্যাপ্ত পৰিমাণৰ ডেস্ক বেঞ্চৰ সুবিধা। চাওক উৱলি গৈছে বিদ্যালয়খনৰ বেৰবোৰো। জহি খহি যোৱা বিদ্যালয়খনৰ এই দুৰৱস্থাৰ বাবে গছৰ তল অথবা মন্দিৰতেই শিক্ষা গ্ৰহণ কৰিছে ছাত্ৰ ছাত্ৰীসকলে। ৰাজ্যৰ শিক্ষা বিভাগৰ এয়া কেনে পৰিৱৰ্তন? স্কুলখনৰ বিষয়ে এনেকুৱা দুখৰ কথা, 1982 চনত আজি স্কুলখন আমাৰ জন্ম দিয়া হৈছিল, সেইখিনি সময়ত ফাৰ্ষ্ট ছাত্ৰ আমি আছিলোঁ, বিঙা তলতে পঢ়ি পঢ়ি থাকিলোঁ, চালি তলত। আজিও এইটো স্কুলৰ অৱস্থা এইটোৱে হৈ আছে। আৰু আমাৰ শিক্ষামন্ত্ৰী মহোদয় কি কৰি আছে, ক'ত আছে? ইফালে গড় কাপ্তানী মন্ত্ৰী ক'ত আছে, কি কৰি আছে তেওঁলোকে? আমাৰ যে ইয়াত চকুত পৰা নাই, তেওঁলোকৰ বাৰ বাৰ জনোৱাৰ পিছতো তেওঁলোকে ইয়ালৈকে নাহে। আশা এটা দি থাকে, হ'ব হ'ব কেতিয়া? ইমান দিন যোৱাৰ পিছতো আজি এনেকুৱা স্কুল কিজানে আমাৰ মৰিগাঁও ডিষ্ট্ৰিক্টত নাই নেকি এনেকৈ যোৱা জীৰ্ণ হোৱা স্কুল আৰু এই ৰাস্তা? অন্যহাতে এতিয়াও তুলুঙানাৰে বিপদসংকুলভাৱে বিদ্যালয়লৈ যাত্ৰা কৰে ছাত্ৰ ছাত্ৰীসকলে। অঞ্চলটোৰ বিধায়ক পীযুষ হাজৰিকাক বাৰে বাৰে আবেদন দিয়াৰ পাছতো বিদ্যালয়খনৰ প্ৰতি কাণষাৰ নাই বিধায়ক তথা মন্ত্ৰী পীযুষ হাজৰিকাৰ। মন্ত্ৰী ডাঙৰীয়া, শুকতি পোতা হাবি প্ৰাথমিক বিদ্যালয়ৰ উন্নয়নৰ কথা এবাৰ ভাবক, নহ'লে অকালতে মৰহি যাব নৱপ্ৰজন্মৰ এইসকলৰ ভৱিষ্যত। এইখিনি অসুবিধা ধৰক যে আমাৰ আজি একমাহ দুমাহ নহয়, আমাৰ প্ৰায় 25-26 বছৰ ধৰি আমি এনেকৈ চলি আহিছোঁ। কাকো কেতিয়াবা কোনোবাই মন্ত্ৰী এমএলএটো নবনায়, আপোনাৰ হেৰি বিধায়ক হেৰি গাঁও পঞ্চায়তৰ থ্ৰুৱেদি আমাৰ ডিমেশ্বৰ বৰদলৈ এবাৰ বনাইছিলে, সেই দলংখন এতিয়া চলি আছে। এই বৰ্তমান এক বছৰ হৈছে বনোৱা, নহ'লে আমি এনেকুৱা পাৰ হ'বলগীয়া, সাঁতুৰি পাৰ হৈ যায় ল'ৰা ছোৱালী। আমি এনেকুৱা কৰোঁ, হয়তো গামোচা পিন্ধি আহিব লগা হয়, লংকণ খিপাৰত পিন্ধোঁ, লংকণ খিপাৰত খুলি গামোচা পিন্ধি আহোঁ, এনেকুৱা আমি বহুত বছৰ ধৰি চলি ষ্টুডেণ্টবিলাক কেনেকৈ পাৰ হৈ যায়? ষ্টুডেণ্ট সেই তেনেকুৱা কাপোৰ খুলি পাৰ হয় আৰু, কোনোবা কাপোৰ খুলি স্কুলীয়া ড্ৰেছ ঘৰৰ পৰা পিন্ধি নাহে, ইপাৰত স্কুলীয়া ড্ৰেছ পিন্ধে। এইফালে ক'ৰ স্কুল আছে? এইফালে আপোনাৰ গৰমাৰী হাই স্কুল আছে, এম ই স্কুল আছে, তালৈ যায় ল'ৰা ছোৱালী। ইংলিছ মিডিয়াম এটা আছে আমাৰ, এই আমাৰ ধৰক যে মেডিকেল কোনোবা হেৰি অসুস্থ হ'লে আমি মেডিকেল নিয়া বহুত অসুবিধা, এনেকুৱা আমাৰ বহুত যাতায়াতৰ একদম জৰাজীৰ্ণ অৱস্থা। আপুনি হেৰি কিবা যদি অসুখ বিসুখ হয় আপুনি ক'ত নিব লগা হয়? আমি মৰিগাঁও, আমি মৰিগাঁৱলৈ নিবলগীয়া হ'লে আমাৰ বহুত হয়তো কান্ধত কৰি লৈ যাওঁ লৈ যাওঁ, তেনেকুৱা আমি ইয়াৰ পৰা আমাৰ হাৰিয়াবৈ পৰা 108 কেতিয়াবা মাতিলে আহে। কেতিয়াবা আপোনাৰ 108 মাতিলে এইটো ৰাস্তাত যায় নে নাযায়? কোনোদিনে অহা নাই আমাৰ হাৰিয়াবৈৰ পৰা আমাৰ নিয়া ব্যৱস্থা কৰোঁ। আপুনি এতিয়া চকাত কি ক'ব, পৰিৱৰ্তন হোৱা চকা পৰিৱৰ্তন হোৱা একো পৰিৱৰ্তন হোৱা নাই, আমাৰ যে পৰিৱৰ্তন নামত একোৱে নাই, আমাৰ 25-26 বছৰ হ'ল আজি ইয়াত এনেকুৱা চলি আছে, আৰু একো নাই পৰিৱৰ্তন হোৱাটো নাই, একো পৰিৱৰ্তন বুলি ক'ব। আপোনাৰ অনাময় আঁচনি আমাৰ তাৰ এটাও লেট্ৰিন নাই, দেখিছে আমাৰ হেৰি স্কুলত এটা হেৰি আমাৰ পেচাব গাৰ নাই, এটা লেট্ৰিন নাই, আজি এইটো আমাৰ গাঁৱতে কাৰো এতিয়া চৰকাৰী লেট্ৰিন নহয়। যোনটো চৰকাৰক ভোট দিওঁ সেইটো চৰকাৰে ৰাজা আহিলে, কোনোবা চৰকাৰে আহিলে ৰাস্তা ঘাট দেখিছে আমাৰ এই বৰষুণৰ পানীতে এইটো ৰাস্তা ডুবি যায়, ৰাস্তা নামত একোৱে নাই। মৰিগাঁৱৰ পৰা চন্দন দাস, ৰিপৰ্ট প্ৰাইম নৰ্থ ইষ্ট।